আজমল সাহাবে সেলেং চাদরখন ষ্টেজৰ পৰা তললৈ দলিয়াই দিছে। চাওক আজি তেওঁ কেইদিনমানৰ পৰা এই এনেকুৱা কিছুমান কাম কৰি আছে যিটোৰ দ্বাৰা নেকি আমাৰ সমাজখন দুটা ভাগত বিভক্ত হয়। চেলেং চাদৰখন হ'ল অসমীয়া সমাজ জীৱনৰ এটা অবিচ্ছেদ্য অংগ আৰু সন্মানৰ প্ৰতীক। গতিকে এই সন্মানৰ যিটো প্ৰতীক আমি সকলোৱে অসমীয়া সমাজে সন্মান কৰিব লাগে। তাৰ বিপৰীতে আজমল চাহাবে মই নিজে দেখিছোঁ বা মিডিয়াত দেখা পাইছোঁ কিছুমান কাম কৰি আছে এনেকুৱা যে সমাজখন বিভক্ত হ'ব লাগে আৰু এইটো জানি বুজি কৰি আছে। তেওঁ যে এনেকুৱা মানে অজানিতে কৰা নাই। মই আজি সম্পূৰ্ণ ভিডিঅ'টো বাৰবাৰ চাইছোঁ, গতিকে মই নিজে চাই দেখিছোঁ তেওঁ জানি বুজি এনেকুৱা কৰি আছে। কাৰণ চৌব্বিছত যিটো লোকসভা নিৰ্বাচন আছে বা যিবিলাক নিৰ্বাচনত আহি আছে, আগন্তুক দিনত নিৰ্বাচনবিলাক আহি আছে, এই নিৰ্বাচন পলাৰাইজ হ'ব লাগে। গতিকে এনেকুৱা তেওঁ কৰি আছে। আৰু গতিকে আমি এই আজমল চাহাবৰ এই যিবিলাক কাণ্ড কাৰখানা, তেওঁ যিবিলাক বক্তব্য, আজি কিছুমান বিভ্ৰান্তিকৰ বক্তব্য, অসমীয়া সমাজত সন্মান কৰাৰ যিবিলাক বক্তব্য দি আছে মিডিয়াত বা কিছু কাণ্ড কাৰখানা কৰি আছে, আজি চেলেং চাদৰখন দলিয়াই দিছে, বিভিন্ন তেওঁৰ ভাতৃ আৰু মানে বিভিন্ন আজি বেয়া বেয়া কথা কৈ আছে, এইবিলাক মানে আমাৰ সমাজৰ এটা চেদেলি বিদেলি কৰাৰ এটা প্ৰয়াস। গতিকে মই ভাবোঁ আজি এনেকুৱা কৰিব নালাগিছিল। এজন তিনিবাৰৰ সাংসদ আৰু এজন তেওঁ জ্যেষ্ঠ এজন সাংসদ, গতিকে তেওঁ এনেকুৱা কৰাটো অসমীয়া সমাজে কেতিয়াও মানি নলয়। আৰু আমি এই হিচাপে আমি কংগ্ৰেছ দলৰ পৰা তেওঁক তীব্ৰ গৰিহণা জনাইছোঁ। Thank you.